নমস্কার, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস। চাওঁ আহক আজিৰ বাতৰি। উত্তৰ পশ্চিম যোৰহাট ঢেকৰগড়া কমাৰগাঁৱত ডি এছ ক্লাব আৰু ঢেকৰগড়াবাসী ৰাইজৰ সহযোগত তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে দিবা প্ৰাইজমানী টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতা। নিউজৰ এক প্ৰতিবেদন। যোৰহাট ঢেকৰগড়াত দিবা টেনিছ বল প্ৰাইজমানী ক্ৰিকেট প্ৰতিযোগিতাৰ সফলভাৱে সামৰি পৰে। উল্লেখযোগ্য যে উত্তৰ পশ্চিম যোৰহাট ঢেকৰগড়া কমাৰগাঁৱত ডি এছ ক্লাব আৰু ঢেকৰগড়াবাসী ৰাইজৰ সহযোগত ঢেকৰগড়া কমাৰগাঁৱৰ অস্থায়ী খেলপথাৰত তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা দিবা টেনিছ বল প্ৰাইজমানী ক্ৰিকেট চূড়ান্ত প্ৰতিযোগিতাখনি দেওবাৰে সফলভাৱে সামৰি পৰে। উক্ত ক্ৰিকেট প্ৰতিযোগিতাখনিত সৰ্বমুঠ 36টা দলে অংশগ্ৰহণ কৰে। 36টা দলৰ ভিতৰত চূড়ান্ত খেলৰ বিজয়ী সাব্যস্ত কৰে ছেভেন হিটাৰ্ছ টীমে। ৰাণাৰ আপ লাচিত খেলা টীম আৰু প্ৰতিযোগিতাখনিৰ মেন অফ দ্য ছিৰিজ পাবলৈ সক্ষম হয় হীৰক গগৈয়ে। মেন অফ দ্য মেটচ পাবলৈ সক্ষম হয় ছেভেন হিটাৰ্ছ টীমৰ শ্যাম ভদ্ৰাজে। নমস্কাৰ, ডি এছ ক্লাবৰ উদ্যোগত ঢেকৰগড়াবাসী ৰাইজৰ সহযোগত তিনিদিনীয়া কাৰ্যসূচীৰে আয়োজন হৈ থকা দিবা টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতাৰ আজি চূড়ান্ত খেলখনি ইতিমধ্যে সমাপ্ত হৈছে। চূড়ান্ত খেলখনিত লাচিত সেনাক পৰাস্ত কৰি বিজয় হৈছে ছেভেন হিটাৰ্ছ ঢেকৰগড়া। ছেভেন হিটাৰ্ছ বিজয়ী হোৱা দলটো ট্ৰফি প্ৰদান কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ যোৰহাট জিলা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক অৰ্জুনমণি ভূঞা ডাঙৰীয়াই আৰু ৰাণাৰ্ছ আপ ট্ৰফিটো প্ৰদান কৰিছে যুৱ ব্যৱসায়ী দীপাংকৰ বৰাই। লগতে মেন অফ দ্য মেটচৰ ট্ৰফিটো প্ৰদান কৰিছে দেৱজিৎ ভৰালীয়ে। উক্ত খেল হৈ যোৱা উক্ত খেলখনিত মুঠ সৰ্বমুঠ 36টা টীমে অংশগ্ৰহণ কৰিছিলে। সেই 36টা টীমৰ ভিতৰত লাচিত খানা আৰু ছেভেন হিটাৰ্ছে চূড়ান্ত পৰ্যায়ত উপনীত হৈ বিজয় সাব্যস্ত কৰিছে ছেভেন হিটাৰ্ছে। ধন্যবাদ। প্ৰণৱ খেনচোৱাৰ ৰিপৰ্ট, নিউজ নাও।